आज देवगढ विधानसभा आसन बीजेपी विधायक प्रार्थी सुभाष चंद्र पाणिग्राही नामांकन पत्र दाखल गरे एमेल विजेपि संबलपुर लोकसभा प्रार्थी तथा मंत्री धर्मेन्द्र प्रधान पूर्णागढ जगन्नाथ मन्दिरु हजार हजार समर्थक बाही देवगढ टाउन उपजिला अफिसे पहचवे सुग्राही দেৱগড় বিধানসভা আসনত বিজেপি বিধায়ক প্ৰাৰ্থী সুভাষ চন্দ্ৰ পাণিগ্ৰাহী আজি নামাংকন পত্ৰ দাখল কৰিবে তহিত কেন্দ্ৰমন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান উপস্থিত ৰবে সময়তা বেলেগ কোন সূচনা বহন্ত দশটা আজি নামাংন পত্ৰ দাখিলে দেৱগড় বিজেপিৰ বিধায়ক প্ৰাৰ্থী চন্দ্ৰ পাণিগ্ৰাহী এবং যা রয়েছে সূচি রয়েছে গতকাল ঠার নামাকন প্রক্রিয়া আরম্ভ হয়েছে তৃতীয় পর্চনপ্রেম এবং আজ বিজেপির প্রার্থী সুভাষ সুভাষচন্দ্র পাড়গ্রাহী প্রার্থীপত্র দাখল করবে এবং তা সহ হাজার হাজার সমর্থক এবং দেবগড়া সামিল হওয়ার সহ কেন্দ্রমন্ত্রী এবং যে সম্বলপুর লোকসভা লোকসভার বিজেপির প্রার্থী হয়েছেন কেন্দ্রমন্ত্রী ধর্মেন্দ্র প্রধান সে মধ্যে সামিল হচ্ছেন আমি সিধা সো আলোচনা করা সুভাষ সুভাষচন্দ্র পাণিগ্রাহী এবং তাঁক সমর্থক বাসভবন প্রস্তুত অছেন এবং এইটার সে শোভাযাত্রা বাহারি যাই নামাঙ্কন পত্র দাখল করবে উপজেলাপাল কার্যালয়ের আমি আলোচনা করা তো নামাংকনাই আপোনাৰ প্ৰস্তুত অতি এথৰ প্ৰসংগ কণ ৰব বড় মুদা কণ ৰবিবা এথৰ বিজেপি লোক যাব যদি দেখিব অস্মিতা আৰুড়িয়া ভাষা বৰ্তমান বিপদৰে যাতে প্ৰধানমন্ত্ৰী গুৰুত্ব দিম আপোনাৰ কেতিয়া দেখুন পত্ৰ দাখল প্ৰচাৰু কেমি তৰিত কৰো আজি মু নামাংকন পত্ৰ দাখল কৰিব বাহিছিল মাংস কৃপাৰু তাৰ আশীৰ্বাদ নেকি আজি নামাংকন পত্ৰ দাখল কৰিব যাওঁ সেই দৃষ্টি দেৱগড় জিলা বাচী সমস্ত আশীৰ্বাদ অঁ আৱগড় জিলা বাচী মতে সহযোগ সুনিশ্চিতভাৱে কৰিবৰ যোন অঁ সেই দৃষ্টিৰু আজি দেৱগড়বাসী আজি হাজাৰ হাজাৰ সমৰ্থক আছে কৰি আমি মিছিকি গোটেই শোভাযাত্ৰ যায়কিৰি সেই আমি নামাংকন পাত্ৰ সব কলেক্টৰ অফিচত দাখল কৰোঁ তাৰ সে সে আজিৰ ওড়িশাৰ প্ৰসংগ ওড়ীয়া অস্মিতা আজি ওড়ীয়া ভাষা বিপদেৰে পঢ়িছে তে আজি এইটাই মই কওঁ নাই খালি আজি ভাৰতৰ প্ৰধানমন্ত্ৰী যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিষা গছৰে আছে এই কথা বিচাৰিলে তুমি আজি এই ভৰি চৰকাৰ চালিছে তোমাৰ তাৰ উপৰি আমি এইটাক প্ৰসংগ কৰি গোটেই পাতি বিজেডি গোষ্ঠী কন্দলা প্ৰাৰ্থী পত্ৰ তৰ ঘোষণা বিলম্ব আজি বি প্ৰাৰ্থীপত্ৰেঞ্জ হ'ব নেকি চৰ্চা লাগি ৰ এই ক্ষেত্ৰত বিজেপিৰ প্ৰাৰ্থী আগুৱাই নামাংকন পত্ৰ আজি আপোনাৰ দাখল কৰি ইতে ফাইদা নেব বিজেপি দেখু এই সম্পূৰ্ণ ভাৱেৰে বিজেপি ফাইদা নেব কা বিজেপি ৰস কাৰ্যক্ৰম আৰ আমাৰ প্ৰচাৰ প্ৰচাৰ বিৰম্ভ হৈ যায় বৰ্তমান পৰ্যন্ত বিজেডি য' ছান পৰ্যন্ত যদিও মানে প্ৰাৰ্থী ঘোষণা কৰি কিন্তু বৰ্তমান পৰ্যন্ত কাহ কটব কাঢ় ৰ এই কথা কোনো আকৌ বঢ়ি পাৰ নহ'ব তে সেই দৃষ্টি ভাৰতীয় জনতা পাৰ্টি বিজেপি দেৱগড়ে এই তাৰ ফাইদা নেব শ্চিতাভ হ'ব কেন্দ্ৰমন্ত্ৰী এই প্ৰাৰ্থী হ'বলপুৰ লোকসভা দেৱগড় যিহেতু আছু সম্বলপুৰ লোকসভা মণ্ডলী ভিতৰত আছুছে সি আজি প্ৰচাৰ সামিল অহা হেৰি আকৌ কিছু সময় পৰে আপোনাৰ কেতিয়া উৎসাহিত অহা কৰ্মী দেখন্তু যিহেতু ধৰ্মেন্দ্ৰ প্ৰধান কেন্দ্ৰমন্ত্ৰী আজি আমাৰ এই শোভাযাত্ৰাৰে সামিল হ'ব সি দেৱগড় বিধানসভা মণ্ডলীৰ সি জানে প্ৰাৰ্থী তাৰণু আজি সম্বলপুৰ সেই ঠি

সুনিশ্চিতভাৱে আমি তাক মুদ্ৰা কৰিব যিহেতু দেৱগড় গোটেই শিপবিহীন জিলা এই কোন প্ৰকাৰ শিল্প নাই আজি পৰ্যন্ত যদিও বিধানসভাৰে তাক বাৰম্বাৰ এই প্ৰসংগ উঠাইপৰা আজি আমি চাহছোঁ দেৱগড় জিলাৰে যে কৃষি ভিত্তিক গোটেই শিপ হও কিন্তু আজি পৰ্যন্ত হৈ পাৰিলা নাই দেৱগড়ে গোটেই পৰ্যটন শিপ্পৰ গোটেই মান্যতা পৰ্যটন বেলানা আজ দেবগড় আজ পর্যন্ত চাষী মানি কোণী সমস্যার সমাধান হলানাই তু আজ রেঙ্গা বুড়ি অঞ্চল লোক তা সমস্যার সমাধান হয়ে পি না তেমন সেইগুলা সব প্রসঙ্গ অসঙ্গে আমি আগু লড়াই করবু আটা প্রসঙ্গ দেবগড় জেলাপ্রাই গোট মুদা হই রা নিশ্চিত ভাবে আমি আলোচনা করলে বিজেপি দেবগড় বিধায়ক প্রার্থী প্রস্তুত অ এবং তা সমর্থক প্রস্তুত অস্তে আজ একা সাগরে যাবে এবং নামাঙ্কন পত্র দাখল করবে এবং আগামী দিনে যা রইচি বিজেপির প্রার্থীপত্র নিয়ে দাখল তা সে তৃণমূল স্তরক যাবে এবং গাঁগ গণার যাই ভোট ভিক্ষা করবে আজ বিজেপি বিধায়ক প্রার্থী সুভাষ সুভাষচন্দ্র পাণিগ্রাহী নামাঙ্কন পত্র দাখল করবে এর সামিল হেবে বিজেপির সম্বলপুর লোকসভা প্রার্থী तथा केंद्रमंत्री धर्मेन्द्र प्रधान एवं प्रार्थीपत्र दाखल आगामी रणनी कण रहित नजर रुत धन्यवाद चित्तरंजन समस्त सूचना पाय जी आता आम भिडि लागला तिथे आम भी सबस्क्राईबी बुल